ধ্যান কর, ধ্যান কর, উখাল আৰু ভাব, আজি দিনটো তই কি কৰিলি ভাব। তোৰ কাম বন নাই কিয়া গীতা, তহঁতৰ কাম বন নাই নি? তহঁতৰ কাৰণে মোৰ হাত ভৰি ভাঙিছে, দেখা নাই নি ঐ? লুডু খেলকে চাচোন, বাল তোৰ ল'ৰাটো ভৱিষ্যৎ পৰা আহিছে নি বে, তোৰ চিনাকিয়েচোন দেখিবলৈ। আৰু কি ক'লে সি মাক, বুজাচোন তই। তই চিন্তা নকৰিবি, মই বুজাই দিছোঁ চব। সি আমাক ক'লে যেন আমি কাম বন নাই কিয়া, আমাক লুডু খেলিবলৈ কৈছে, তই ক'লে বুলি খেলিবি নি? পাগল হ'ল নি বৈ তেতিয়াহ'লে? সি আমাক এনেকৈ তই বাছি যাব পাৰিব বুলি ভাবিছিল নি? সি য'ত আছে মই তাত তাক বিচাৰি মাৰিমগৈ, তই কি বুলি ভাবিছে মোক? অ'কে, চব ঠিক হৈ গ'ল এতিয়া। তহঁতবিলাক কৰিবলৈ মনা কৰিছিলোঁ পাগল হ'ল, এতিয়া মোৰ মূৰটো ভাঙিলি তহঁতি পাগল হ'লো। তই সেইবিলাক আমাক নোকোৱাহেঁতেন, আজি তোৰ মূৰটো নাভাঙিলেহেঁতেন নহয়। তই আমাক লুডু খেলিবলৈ কৈছিল নেকি? ঐ বেচাৰটোক কেলৈ মাৰিছো এই দেৱে, তহঁতক কি লুডু খেলিবলৈ কৈছিলে নেকি? হেৰি দেচোন তাক, অ' ইউ মোৰ নিচিনা একেচোন দেখিবলৈ, ভৱিষ্যৎ মই নেকি? কিমান চালিয়া দেখিবলৈ এইবাৰ চাচোন তই। অ' হ'ব, মোৰ তাৰিফ কৰি ইমান লাভ নাই, তই মই হয়চোন ভাল। সেইটো হয় পিছে, মই অকৰা হয়, মই কাম নাইকিয়া হয়, মই মাথা নাইকিয়া হয়, খালি মই চালিয়া হয়।